বন্ধু-বান্ধৱীসকল আশা কৰোঁ সকলো ভালে আছে। মোৰ আন এটি ভিডিঅ'লৈ তোমালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল মোৰ ইউটিউব চেনেলত ফ্ৰুট পিন উইদাউট ফিট নামৰ যি ছাপ্লিমেণ্টেৰী ৰিডাৰ আছে আৰু এই ছাপ্লিমেণ্টেৰী ৰিডাৰ ক্লাছ 10ৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে দিয়া হৈছে আৰু এই ছাপ্লিমেণ্টেৰী ৰিডাৰৰ পৰা 4টা চেপ্টাৰ তোমালোকৰ HSLC পৰীক্ষাত আহে আৰু এই গোটেই 4টা চেপ্টাৰৰ ভিডিঅ' মই অলৰেডি প্ৰস্তুত কৰিছোঁ। কিন্তু এই চেপ্টাৰটো অৰ্থাৎ ফ্ৰুট পিন উইদাউট ফিট নামৰ যিটো চেপ্টাৰ আছে এই চেপ্টাৰটোৰ মই এটা এনিমেশ্যন ভিডিঅ' প্ৰস্তুত কৰি থৈছোঁ যাতে ছাত্ৰ ছাত্ৰীসকলে সহজতে গোটেই লেচনটো বুজি পাব পাৰে আৰু সহজতে মনত থ'ব পাৰে। আৰু যদি তোমালোকে সেই ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনত যাবা, লিংক দিয়া আছে, তোমালোকে তাত ক্লিক কৰিলেই সেই ভিডিঅ'টো চাব পাৰিবা। কিন্তু আজি মই কি কৰিম, এই ভিডিঅ'টোত সম্পূৰ্ণ এই পাঠটোৰ লাইন বাই লাইন এক্সপ্লেনেশ্যন দিম। তোমালোকে ভিডিঅ'টো কিন্তু অকণমান ধৈৰ্য সহকাৰে চাব লাগিব আৰু পুৰা শেষলৈকে যদি চোৱা তেতিয়াহ'লে তোমালোকৰ আৰু বেলেগ কোনো কনফিউজন নাথাকিব। কোনো ধৰণৰ কথা যদি তোমাক এই লেচনটোৰ পৰা যদি সোধে তেতিয়া তোমালোকে উত্তৰ দিব পাৰিবা। গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ইয়াত তোমালোকৰ ইয়াত লাইন দিয়া আছে, কেন এ মেন বিকেম ইনভিজিবল। এটা মানুহ কেতিয়াবা ইনভিজিবল হ'ব পাৰেনে, অদৃশ্য হ'ব পাৰেনে, সেই বুলি এটা প্ৰশ্ন কৰিছে। দিছ ইজ দ্য ষ্টৰি অফ এ চাইণ্টিষ্ট হু ডিস্কভাৰ হাউ টু মেক হিমছেল্ফ ইনভিজিবল। এই পাঠটো এটা এনেকুৱা ধৰণৰ চাইণ্টিষ্টৰ এটা ষ্টৰি হয় যি চাইণ্টিষ্টে নিজকে ইনভিজিবল কৰিব পাৰিছিলে তাৰমানে, আৰু ইনভিজিবল কৰিব পৰা এটা টেকনিক ডিস্কভাৰ কৰিছিলে। ডাজ হি ইউজ অৰ মিছ ইউজ হিজ ডিস্কভাৰী। এতিয়া এই ব্যক্তিগৰাকীয়ে তেওঁৰ যিটো ডিস্কভাৰী বা তেওঁৰ যিটো আৱিষ্কাৰ, সেই আৱিষ্কাৰটোক মিছ ইউজ কৰিলে নে ইউজ কৰিলে নে, ভাল কামত ব্যৱহাৰ কৰিলে নে বেয়া কামত ব্যৱহাৰ কৰিলে, এই গোটেই কথাখিনি এই লেচনত তোমালোকে বুজিব পাৰিবা। ইয়াত কোৱা হৈছে, দ্য টু বয়জ ষ্টাৰ্টেড ইন ছাৰপ্ৰাইজ এট দ্য ফ্ৰেছ মাডি ইম্প্ৰিণ্টছ অফ এ পেয়াৰ অফ বেয়াৰ ফিট। এজন মানুহৰ খালী ভৰিৰ বোকাৰ সজীৱ চাপ দেখি ল'ৰা দুটাই ভয় খাইছিল বুলি ইয়াত আৰম্ভণিতে কোৱা হৈছে। হোৱাট ৱাজ এ বেয়াৰ ফিটেড মেন ডুইং অন দ্য ষ্টেপছ অফ এ হাউচ ইন দ্য মিডল অফ লণ্ডন। এই খালী ভৰিত থকা এই মানুহগৰাকী লণ্ডনৰ মাজমজিয়াত থকা ঘৰৰ এই খটখটিত কি কৰি আছিল। এণ্ড হুৱেৰ ৱাজ দ্য মেন, আৰু সেই মানুহজন ক'ত আছিল, এই কথাষাৰ ইয়াত প্ৰথমতে আৰম্ভণিত কৈ লৈছে। তাৰপিছত লিখা আছে, এজ দে গেজ, দে মানে এই ল'ৰা দুজনক কোৱা হৈছে। তেওঁলোকে যিহেতু গেজ কৰি আছিল, তাৰমানে লক্ষ্য কৰি আছিল, নিৰীক্ষণ কৰি আছিল, আৰু সেই সময়তে এ ৰিমাৰ্কেবল চাইট মিট দেয়াৰ আইজ, তেওঁলোকৰ চকুত এক আচৰিত দৃশ্য তেওঁলোকে দেখিবলৈ সক্ষম হয়। এ ফ্ৰেছ ফুট মাৰ্ক এপিয়েৰ ফ্ৰম নাও হুৱেৰ, আৰু হঠাতে সেই সময়তে আকৌ নতুনকৈ ভৰিৰ চাপ তেওঁলোকে দেখা পাবলৈ আৰম্ভ কৰিছে। ফাদাৰ ফুটপ্ৰিণ্টছ ফ'ল', তেওঁলোকে ফুটপ্ৰিণ্টছক দেখা পাই আছে, খোজকাঢ়ি গৈ থকাটো দেখা পাই আছে। ওৱান আফটাৰ আনাডাৰ, এটাৰ পিছত আনটো দেখা পাই আছে। ডিচেণ্ডিং দ্য ষ্টেপছ, আৰু সেই খটখটিৰ তলফালে নামি অহা দেখা পাইছে। এণ্ড প্ৰগ্ৰেছিং ডাউন দ্য ষ্ট্ৰীট, আৰু লগে লগে ৰাস্তাত ওলাই গৈছে সেই ভৰিৰ চাপটো, সেইটো কথা কৈ আছে। দ্য বয়জ ফ'ল'ড, আৰু ল'ৰাবোৰে সেই খোজকে কি কৰি আছে, ফ'ল' কৰি আছে বা অনুকৰণ কৰি আছে। ফেচিনেটেড, তেওঁলোক আচৰিত হৈছে। আনটিল দ্য মাডি ইম্প্ৰিজন বিকেম ফেইণ্টাৰ এণ্ড ফেইণ্টাৰ, যেতিয়ালৈকে নেকি সেই বোকাৰ চাপ পাতলীয়া হৈ যোৱা নাই তেতিয়ালৈকে তেওঁলোকে ফ'ল' কৰি আছে। এণ্ড এট লাষ্ট ডিছএপিয়াৰ অল টুগেডাৰ, অৱশেষতে ভৰিৰ চাপ সম্পূৰ্ণৰূপে নাইকিয়া হৈ যায়। তাৰপিছত ইয়াত লিখিছে, দ্য এক্সপ্লেনেশ্যন অফ দ্য মিষ্টেৰী ৱাজ ৰিয়েলি চিম্পল ইনাফ। এই যে অকণমান আগত যিটো মিষ্টেৰী মানে হৈছে ৰহস্য, ল'ৰা দুটাই যে কাৰোবাৰ ভৰি দেখা পালে মানুহ নোহোৱাকৈ, এই মিষ্টেৰীটো, এই ৰহস্যটো তেনেই সহজ বুলি ইয়াত আৰম্ভণিতে কৈছে। দ্য বিল্ডাৰ্ছ বয় মানে হৈছে যে বিস্মিত হোৱা বা আচৰিত হোৱা এই ল'ৰা দুটাই had been following a scientist who had just discovered how to make the human body transparent. তাৰমানে এই ল'ৰা দুটাই যাৰ ভৰিক তেওঁলোকে দেখা পাইছিলে, সেই মানুহগৰাকী এগৰাকী কোন আছিলে, চাইণ্টিষ্ট আছিলে, যি নেকি অলপতেই এই কথাটো আৱিষ্কাৰ কৰিলে যে কেনেকৈ মানুহৰ শৰীৰটোক চিচাৰ নিচিনাকৈ অদৃশ্য কৰি দিব পৰা যায়। তাৰপিছত লিখা আছে, গ্ৰিফিন বুলি এজন ব্যক্তিৰ কথা কৈছে।
দ্য চাইণ্টিষ্ট আৰু সেই চাইণ্টিষ্টগৰাকী এই যে ল'ৰা দুটাই যাৰ ভৰিৰ ছাপ দেখা পাইছিলে সেই মানুহগৰাকী হৈছে গ্ৰিফিন আৰু তেওঁ এগৰাকী কি হয় চাইণ্টিষ্ট হয় had carried out experiment after experiment to prove that human body could become invisible তেওঁ পৰীক্ষাৰ ওপৰত পৰীক্ষা চলাই আছিলে যাতে মানুহৰ শৰীৰ কেনেকৈ অদৃশ্য কৰি দিব পৰা যায় finally he swallowed certain rare drugs and his body became as transparent as a sheet of glass আৰু অৱশেষত এই বৈজ্ঞানিকে কিবা এটা আৱিষ্কাৰ কৰি ল'লে এনেকুৱা এটা দৰৱ আৱিষ্কাৰ কৰিলে যাক চেলুড কৰি অৰ্থাৎ সেৱন কৰি কি কৰিলে সেয়া তাৰ নিজৰ শৰীৰটোক সম্পূৰ্ণৰূপে চিচাৰ দৰে ট্ৰান্সপেৰেণ্ট কৰি ল'লে অৰ্থাৎ অদৃশ্য কৰাই পেলালে though it also remained as solid as glass অদৃশ্য হৈ গৈছে তথাপিও শৰীৰটো কিন্তু চিচাৰ দৰেই আছে তাৰমানে চুলে হয়তো স্পৰ্শ কৰিলে হয়তো গম পোৱা যাব যে ইয়াত কোনোবা এজন ব্যক্তি আছে বুলি তাৰপিছত লিখা আছে ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট এতিয়া এই চাইণ্টিষ্টগৰাকী অৰ্থাৎ গ্ৰিফিনক কি বুলি কোৱা হৈছে ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট বুলি কৈছে though he was যদিও তেওঁ এগৰাকী ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট আছিল যিহেতু তেওঁ কি আৱিষ্কাৰ কৰিলে এনেকুৱা এটা ফৰ্মুলা আৱিষ্কাৰ কৰিলে বা এনেকুৱা এটা দৰৱ আৱিষ্কাৰ কৰিলে যি নেকি মানুহৰ শৰীৰক অদৃশ্য কৰি দিব পাৰে গতিকে সেইকাৰণে তেওঁক কি বুলি কোৱা হৈছে ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট বুলি কোৱা হৈছে আৰু যদিও সি ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট আছিল গ্ৰিফিন ৱাজ ৰেডাৰ এ ল'লেছ পাৰ্চন তেওঁ ল'লেছ পাৰ্চন হয় অৰ্থাৎ আইন শৃংখলা মানি নচলা এজন ব্যক্তি আছিল হিজ লেণ্ডলৰ্ড ডিছলাইক হিম লেণ্ডলৰ্ড মানে যিয়ে ঘৰ ভাড়া দিয়ে তেওঁক কোৱা হৈছে তেওঁৰ লেণ্ডলৰে গ্ৰিফিনক ডিছলাইক কৰিছিলে অৰ্থাৎ বেয়া পাইছিলে এণ্ড ট্ৰাইড টু ইজেক্ট হিম আৰু ঘৰৰ পৰা বাহিৰ কৰিবলৈ চেষ্টা কৰিছিলে সেই লেণ্ডলৰ্ডগৰাকীয়ে ইন ৰেভেঞ্জ আৰু প্ৰতিশোধত গ্ৰিফিন ছেট ফায়াৰ টু দ্য হাউচ সেই লেণ্ডলৰ্ডৰ ঘৰটোকে জ্বলাই পেলালে গ্ৰিফিনে কৈছে টু গেট এৱে উইদাউট বিং চিন হি হেড টু ৰিমুভ হিজ ক্লথছেছ যাতে কোনো মানুহে তাক দেখা নাপায় সেইকাৰণে গ্ৰিফিনে কি কৰিলে লেণ্ডলৰ্ডৰ ঘৰ জ্বলোৱাৰ পিছতে নিজৰ শৰীৰৰ কাপোৰখিনি এপট এপটকৈ খুলি পেলালে থাছ ইট ৱাজ ডেট হি বিকেম এ হোমলেছ ৱাণ্ডাৰাৰ আৰু এইদৰে এই বৈজ্ঞানিকগৰাকীয়ে ঘৰ দুৱাৰ নোহোৱা এগৰাকী ব্যক্তি হৈ পৰিলে উইদাউট ক্লথছেছ আৰু কোনো কাপোৰ কানি তাৰ নাছিল উইদাউট মানি টকা পইচাও নাছিল এণ্ড কোৱাইট ইনভিজিবল আৰু সম্পূৰ্ণৰূপে অদৃশ্য হৈ পৰিল until he happened to step in some mud and left footprints as he walked আৰু হয়তো ইয়াৰ পাছতে তেওঁ ক'ৰবাত বোকাত ভৰি দি পালে আৰু তেতিয়াই ভৰিত বোকা লাগিলে আৰু বোকা লগাৰ পিছত ভৰিৰ ফুটপ্ৰিণ্টছবোৰ খোজ কাঢ়োঁতে পৰি গৈছে আৰু এই খোজ কঢ়াৰ চিনবোৰ এই ল'ৰা দুটাই দেখা পাইছিলে বুলি ক'ব বিচাৰিছে পিছত লিখিছে হি এস্কেপড ইজিলি ইনাফ ফ্ৰম দ্য বয়জ হু ফ'ল'ড হিজ ফুটপ্ৰিণ্টছ ইন লণ্ডন সি হয়তো অৰ্থাৎ এই গ্ৰিফিন নামৰ ব্যক্তিজনে সহজতে এই ল'ৰা দুটাৰ পৰা বাচি গ'ল যিহেতু গ্ৰিফিন সম্পূৰ্ণৰূপে অদৃশ্য হৈ গ'ল তাৰপিছত কৈছে বাট হিজ এডভেঞ্চাৰ্ছ ৱেৰ বাই ন' মিনছ অভাৰ কিন্তু তাৰ কাম এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই তেওঁৰ এতিয়া বহুখিনি প্ৰত্যাহ্বান আছে বা বহুখিনি দুঃসাহসী কাম কৰিবলগীয়া আছে হি হেড চ'জেন এ বেড টাইম অফ দ্য ইয়েৰ টু ৱাণ্ডাৰ এবাউট লণ্ডন উইদাউট ক্লথছ কাপোৰ কানি নোহোৱাকৈ লণ্ডনত ঘূৰি ফুৰিবৰ কাৰণে যি সময় সি নিৰ্বাচন কৰি ল'লে সেই সময়টো বৰ বেয়া সময় আছিলে ইট ৱাজ মিড উইণ্টাৰ যিহেতু এই সময়ছোৱা আছিলে মাজ ঠাণ্ডাৰ দিন দ্য এয়াৰ ৱাজ বিটাৰলি ক'ল্ড বিটাৰলি মানে বৰ বেয়াকৈ কি আছিলে ঠাণ্ডা আছিলে এণ্ড হি কুড নট ডু উইদাউট ক্লথছ আৰু কাপোৰ নথকাকৈ সি হয়তো থাকিব নোৱাৰিব বা একো কামেই কৰিব নোৱাৰিব ঠাণ্ডাত হয়তো মৃত্যুও হ'ব পাৰে ইনষ্টেড অফ ৱাকিং এবাউট দ্য ষ্ট্ৰীটছ হি ডিচাইডেড টু শ্লিপ ইন টু এ বিগ লণ্ডন ষ্ট'ৰ ফৰ ৱাৰ্মথ গতিকে খোজ কঢ়াৰ বিপৰীতে সি কি ডিচাইড কৰিলে কি সিদ্ধান্ত ল'লে সি শুবলৈ ডিচাইড কৰিলে ক'ত শুব সি এতিয়া লণ্ডনৰ এটা বিগ কি আছে ষ্ট'ৰ আছে সেই ষ্ট'ৰত শুব আৰু তাতে গৈ নিজকে গৰম কৰিব বুলি ক'ব বিচাৰিছে ক্ল'জিং টাইম এৰাইভ এতিয়া যিহেতু দোকানসমূহ বন্ধ কৰাৰ সময় আহি পৰিলে এণ্ড এজ চুন এজ দ্য ড'ৰছ ৱেৰ শ্বাট আৰু দৰ্জা বন্ধ কৰাৰ আগতেই গ্ৰিফিন কি কৰি পালে ৱাজ এবল টু গিভ হিমছেল্ফ দ্য প্লিজাৰ অফ ক্লথিং এণ্ড ফিডিং হিমছেল্ফ গতিকে
দোকান বন্ধ কৰাৰ আগতেই গ্ৰিফিনে কি কৰিলে কাপোৰ আৰু খোৱাৰ যিটো মজা সেইটো দোকানত সোমাই লৈ ল'লে বুলি কৈছে উইদাউট ৰিগাৰ্ড টু এক্সপেন্স একো খৰচ নকৰাকৈ যিহেতু গ্ৰিফিন অদৃশ্য হৈ আছে সি ব্ৰক অ'পেন বক্সেছ দোকানৰ ভিতৰত সোমাই পিনে কি কৰিছে তাত থকা বক্সবোৰ ফালিছে এণ্ড ৰেপাৰ্ছ আৰু তাত থকা যিবোৰ আঠা লগাই থোৱা আছে সেইবোৰকো ফালিছে এণ্ড ফিটেড হিমছেল্ফ আউট উইথ ৱাৰ্ম ক্লথছেছ আৰু নিজকে গৰম কাপোৰেৰে কি কৰিছে ফিট কৰি লৈছে ঢাকি লৈছে বুলি কৈছে চুন উইথ শ্বুজ তাৰপাছত জোতা ল'লে এণ্ড অভাৰ কোট এটা কোট ল'লে এণ্ড ৱাইড ব্ৰিম হেড অৰ্থাৎ ঘূৰণীয়া এটা টুপি ল'লে হি বিকেম এ ফুল্লি ড্ৰেছড এণ্ড ভিজিবল পাৰ্চন এবাৰ সি যিহেতু এই কাপোৰখিনি পিন্ধি লোৱাৰ পিছত সি সম্পূৰ্ণৰূপে আকৌ কি হ'লগৈ দৃশ্যমান হৈ গ'ল বা অদৃশ্যৰ পৰা দৃশ্যমান হৈ গ'ল যিহেতু গ্ৰিফিন অদৃশ্য হৈছে ঠিকেই কিন্তু অদৃশ্য হ'লেও ট্ৰান্সপেৰেণ্ট হৈ আছে অৰ্থাৎ চিচাৰ দৰে হৈ আছে গতিকে তাৰ শৰীৰটো যিহেতু আছে যেতিয়া কাপোৰ লগাই লয় সি কি হৈ যাব ভিজিবল পাৰ্চন হৈ যাব সেইটো কথা কৈছে ইন দ্য কিটচেনত কি কৰিছে অফ দ্য ৰেষ্টুৰেণ্ট তাত এটা কি আছে ষ্ট'ৰ হাউচ বুলি ক'লে কি হয় বিভিন্ন ধৰণৰ দোকানবোৰ থাকে আৰু তাৰে ভিতৰত এটা কি আছে ৰেষ্টুৰেণ্ট আছে সি ফাউণ্ড কোল্ড মিট আৰু সেই ৰেষ্টুৰেণ্টত কি পালে ঠাণ্ডা মাংস পালে এণ্ড কফি তাত কফি পালে এণ্ড হি followed up the meal with sweets and wine take from the grocery থকা গ্ল'চাৰী দোকানৰ পৰা মদ আৰু মিঠাই খাই ল'লে ফাইনেলি হি settled down to sleep on a pile of quilts মানে হৈছে লেপৰ কিছুমান জাপ বা তুলিৰ কিছুমান জাপ আৰু সেই তুলিৰ জাপতে সি কি হ'ল শুই পালে বুলি ইয়াত লিখিছে নেক্সট লিখা আছে ইফ অনলি গ্ৰিফিন হেড মেনেজড টু ৱেক আপ ইন গুড টাইম অল মাইট হেভ বিন ৱেল যদি গ্ৰিফিনে সঠিক সময়ত উঠিবলৈ সক্ষম হ'লহেঁতেন হয়তো তেখেতৰ একো অসুবিধা নহ'লহেঁতেন চব ঠিকেই থাকিলহেঁতেন বুলি কৈছে এজ ইট ৱাজ হি ডিড নট ৱেক আপ আনটিল দ্য এছিষ্টেণ্ট ৱেৰ অলৰেডি এৰাইভিং নেক্সট মৰ্ণিং তাৰ পিছৰ যিটো ৰাতিপুৱা হ'ল ৰাতিপুৱা হোৱাৰ লগে লগে এছিষ্টেণ্ট অৰ্থাৎ দোকানত কাম কৰা কৰ্মচাৰী আহি পালে তেতিয়ালৈকে গ্ৰিফিন সাৰ পোৱাই নাছিলে বুলি কৈছে হুৱেন হি চ' এ কাপল অফ ডেম তাৰে এছিষ্টেণ্টৰ দুগৰাকী মানুহ দেখিলে যে তেওঁৰ কাষ চাপি আহিছে ইয়াত লিখিছে এপ্ৰ'চিং মানে হৈছে কি কাষ চাপি অহা তাৰমানে দোকানৰ ভিতৰত যিহেতু এছিষ্টেণ্ট সোমালেহি এতিয়া গ্ৰিফিনৰ ওচৰলৈ আহি আছে হি পেনিকড তেতিয়া গ্ৰিফিনে অলপ ভয় খাইছে এণ্ড বিগিন টু ৰান আৰু তাৰ পৰা দৌৰিবলৈ আৰম্ভ কৰিলে দে নেচাৰেলি গেভ চেজ তাৰমানে এই এছিষ্টেণ্টসকলে মানে গ্ৰিফিনক খেদিবলৈ আৰম্ভ কৰিলে ইন দ্য এণ্ড কিন্তু অৱশেষত কি হ'ল হি ৱাজ অৰ্থাৎ গ্ৰিফিন কি হ'ল ৱাজ এবল টু এক্সকেপ অনলি বাই কুইকলি টেকিং অফ হিজ নিউলি ফাউণ্ড ক্লথছেছ তাৰপিছত এই গ্ৰিফিনে যিহেতু কাপোৰ লগাই থোৱা আছিলে কাৰণে এছিষ্টেণ্টছখিনিয়ে খেদিব পাৰিছিলে লগে লগে সি কি কৰিলে কাপোৰ এপতকৈ খুলি পিনে দৌৰি পলাই আছে আৰু সেই এছিষ্টেণ্টখিনিয়ে তাক ধৰিব নোৱাৰিলে গ্ৰিফিন পলাই যাবলৈ কি হ'ল সক্ষম হ'ল তোমালোকে ইয়াত দেখা পাইছে ইয়াত এছিষ্টেণ্ট দুগৰাকী কি কৰিছে এই গ্ৰিফিনক খেদি আহিছে আৰু গ্ৰিফিনে পলাব আৰম্ভ কৰিছে কাপোৰ লগে লগে খুলিছে এই টুপিৰ দিছে নে এইফালে ওলাই গৈছে তাৰমানে কাপোৰ এতিয়া খুলি দিছে তাৰমানে তেতিয়াহে সি অদৃশ্য হৈ যাব আৰু এই মানুহখিনিয়ে তাক বিচাৰি নাপাব চ' ওৱান্স মোৰ হি ফাউণ্ড হিমছেল্ফ ইনভিজিবল এবাৰ আকৌ সি কি হৈ গ'ল ইনভিজিবল হৈ গ'ল অদৃশ্য হৈ গ'ল বাট নেক্ট এতিয়া সম্পূৰ্ণৰূপে উলংগ হৈ আছে ইন দ্য চিল জানুৱাৰী এয়াৰ একদম অত্যন্ত ঠাণ্ডা সেই জানুৱাৰীৰ ঠাণ্ডা বতাহ খাই খাই সি থাকিবলগীয়া হৈছে যিহেতু সম্পূৰ্ণৰূপে কাপোৰ খুলি পেলালে দিছ টাইম হি ডিচাইডেড টু ট্ৰাই দ্য ষ্টক অফ এ থিয়েটিকেল কোম্পানী এইবাৰ সি সিদ্ধান্ত লৈছে যে তেওঁ এতিয়া থিয়েটিকেল কোম্পানীৰ ক'ৰবাৰ ষ্টকত প্ৰৱেশ কৰিব ইন দ্য হোপ অফ ফাইণ্ডিং নট অনলি ক্লথছেছ বাট অলছ' ছামথিং ডেট উড হাইড দ্য এম্পটি স্পেচ এবভ হিজ শ্ব'ল্ডাৰ তাৰ শ্ব'ল্ডাৰৰ ওপৰৰ অংশবোৰ যাতে এইবাৰ ঢাকিব পাৰে তাৰ কাৰণে কেৱল কাপোৰেই নহয় অন্যান্য কিছুমান বস্তু যাতে তাত পাই যায় সেইকাৰণে এবাৰ সি থিয়েটিকেল কোম্পানীত প্ৰৱেশ কৰাৰ সিদ্ধান্ত লৈছে আৰু এই আশাৰেই সি থিয়েটিকেল কোম্পানীত প্ৰৱেশ কৰিব লৈছে চিভিয়াৰিং মানে হৈছে কপি উইথ ক'ল্ড ঠাণ্ডাত কপি সি হৰিড টু ডুৰিলেণ্ড আৰু সেইকাৰণে সি ক'ত প্ৰৱেশ কৰিলে এবাৰ ডুৰিলেণ্ডত প্ৰৱেশ কৰিলে আৰু এই ডুৰিলেণ্ডটো কি হয় দ্য চেণ্টাৰ অফ দ্য থিয়েটাৰ ৱৰ্ল্ড এই থিয়েটাৰ ৱলৰ চেণ্টাৰ হৈ তাতেই প্ৰৱেশ কৰিলে ঠাণ্ডাত কপি এই গ্ৰিফিন নামৰ বৈজ্ঞানিকগৰাকীয়ে নেক্সট লিখিছে
He soon found a suitable shop আৰু সেই theatrical কোম্পানীত সোমোৱাৰ পিছতে এটা ধুনীয়া দোকান সি বিচাৰি পালে. He made his way invisible upstairs and came out a little later wearing bandages round his forehead, dark glasses, false nose, big bushy side whiskers and a large hat. তাৰপিছত যিহেতু সি অদৃশ্য হৈ আছে তাৰে সুবিধা লৈ সেই দোকানটোত থকা যিটো চিৰি আছে বা খটখটি আছে তাৰ ওপৰেদি তাত সেই দোকানত প্ৰৱেশ কৰিলে. যিহেতু সি অদৃশ্য হৈ আছে আৰু তাৰে সুবিধা লৈ সেই দোকানত সি প্ৰৱেশ কৰিছে. He soon found a suitable shop. তাৰপিছত লগতে He soon found a suitable shop আৰু সেই theatrical কোম্পানীত বা চেণ্টাৰ অফ দ্য থিয়েটাৰ ৱলত এটা ধুনীয়া দোকান দেখা পালে. He made his way invisible যিহেতু সি অদৃশ্য হৈ আছে তাৰে সুবিধা লৈ আপষ্টেয়াৰ দোকানৰ ফালে গৈছে and came out a little later wearing bandages আৰু তাৰ পৰা ওলাই আহিছে কি পিন্ধি পিনে কিছুমান wearing bandages বেণ্ডেজ লগাই পিনে around his forehead তাৰ কপালত কি লগাই লৈছে bandages লগাই লৈছে dark glasses অৰ্থাৎ চশমা পিন্ধি লৈছে ক'লা চশমা পিন্ধি লৈছে false nose মানে হৈছে theatrical কোম্পানীত মানে ভাওনা কৰিবলৈ বা নাটক কৰিবৰ কাৰণে কিছুমান নাক পায় নাকত লগাই ল'ব পাৰে তেনেকুৱা নাক পালে big bushy side whisker আৰু ডাঙৰ মানে মুছ লগাই ল'লে and a large hat আৰু এটা ডাঙৰ টুপি পিন্ধি ল'লে দোকানৰ পৰা তাৰপিছত ওলাই আহিব চেষ্টা কৰিছে টু এস্কেপ উইদাউট বিং চিন যাতে কোনো তাক দেখা নাপায় আৰু যাতে তাৰ পৰা পলাব পাৰে সি কি কৰিছে সি কলছলি মানে খুব চতুৰতাৰে এটা মানে খুব নিষ্ঠুৰভাৱে তাৰ মানে এটেক দ্য শ্বপকিপাৰ তাত থকা দোকানী কি কৰিছে এটেক কৰিছে ফ্ৰম বিহাইণ্ড পিছফালৰ পৰা এটেক কৰিছে আফটাৰ উইচ হি ৰব হিম তাৰপিছত সেই দোকানীৰ গোটেই বস্তুখিনি চুৰ কৰি লৈছে অফ অল দ্য মানি হি কুড ফাইণ্ড সি তাত যিমান পইচা পাইছে গোটেইখিনি পইচা গ্ৰিফিনে চুৰ কৰি লৈ তাৰ পৰা পলাব বিচাৰিছে eager to get away from crowded London he took a train to village of Iping where he booked 2 rooms at the local inn মানে হৈছে হোটেল তাত থকা লোকেল হোটেল eager to get away from crowded London মানে হৈছে এইবাৰ লণ্ডনৰ সেই মানুহৰ ভিৰৰ পৰা পলাই যাবৰ কাৰণে গ্ৰিফিনে কি কৰিছে এটা ট্ৰেইনত উঠি লৈছে আৰু সেই ট্ৰেইনত উঠি লৈ তেখেতে ক'লৈ গৈছে এটা গাঁৱলৈ গৈছে আৰু সেই গাঁৱটোৰ নাম কি হয় আইপিং য'ত সি কি কৰিছে দুটা ৰুম নিজৰ কাৰণে বুক কৰি লৈছে তাত থকা এটা লোকেল ইংকত অৰ্থাৎ লোকেল হোটেলত ৰুম দুটা বুক কৰি লৈছে তাৰপিছত লিখিছে দ্য এৰাইভেল অফ a stranger at an inn in winter was in any case an unusual event সাধাৰণতে সেই অঞ্চলত ঠাণ্ডাৰ সময়ত মানুহ প্ৰায় নেযায় আৰু এনেকুৱা এটা সময়ত ঠাণ্ডাৰ সময়ত এগৰাকী অচিনাকি মানুহ ইয়াত অহাটো এটা কি হৈছে আনইউজুৱেল ইভেণ্ট বুলি কৈছে অসাধাৰণ ঘটনা বুলি কৈছে তাৰমানে a stranger of such uncommon appearance set all tongues wagging a stranger of such uncommon appearance যিহেতু এই মানুহগৰাকীৰ এপিৰিয়েঞ্চটো অলপমান বেলেগ ধৰণৰ আনকমন তাৰমানে set all tongue waggings মানে মানুহবোৰে কি কৰিছে দেখা পায় তাৰ বিষয়ে ভুৰ ভুৰাবলৈ আৰম্ভ কৰিছে ক'ৰ পৰা আহিছে এনেকুৱা মানুহ কি মানুহ এই ধৰণে কথাবোৰ পাতিবলৈ আৰম্ভ কৰিছে তাত থকা গাঁৱৰ মানুহখিনিয়ে মিছেছ হ'ল এবাৰ মিছেছ হ'লৰ কথা কৈছে দ্য লেণ্ডলৰ্ডছ ৱাইফ এই যে হোটেল আছিলে লোকেল ইংক আছিলে তাৰ লেণ্ডলৰ্ডছৰ ৱাইফৰ নাম কি হয় মিছেছ হ'ল আৰু মেড এভৰি ইফৰ্ট টু বি ফ্ৰেণ্ডলি গ্ৰিফিনৰ লগত যাতে ফ্ৰেণ্ডলি হ'ব পাৰে পূৰা চেষ্টা কৰিছে বাট কিন্তু গ্ৰিফিন হেড ন' ডিজায়াৰ টু টক এণ্ড ট'ল হাৰ কিন্তু গ্ৰিফিনে অলপো চেষ্টা কৰা নাই বা অলপো ইচ্ছা প্ৰকাশ কৰা নাই মিছেছ হলৰ লগত কথা পাতিবলৈ কিন্তু তাৰ পৰিৱৰ্তে মিছেছ হলক গ্ৰিফিনে কি বুলি কৈছে মাই ৰিজন ফৰ কামিং টু আইপিং ইজ এ ডিজায়াৰ ফৰ চলিটিউড মই আইপিঙলৈ এইকাৰণে আহিছোঁ যাতে মই অকলশৰীয়াকৈ থাকিব পাৰোঁ এই বুলি মিছেছ হলক গ্ৰিফিনে কৈছে আই ডোণ্ট উইচ টু বি ডিষ্টাৰ্ব ইন
my work আৰু মোৰ কামত কোনোবাই মোক ডিষ্টাৰ্ব কৰাটো মই কেতিয়াও নিবিচাৰোঁ beside an accident has affected my face এটা এক্সিডেণ্টৰ ফলস্বৰূপে মোৰ মুখখন এনেকুৱা হৈ গৈছে আৰু মই কাৰো লগত কথা পাতিব নিবিচাৰোঁ এই বুলি মিছেছ হলক চাইণ্টিষ্টগৰাকীয়ে অৰ্থাৎ গ্ৰিফিনে ক'লে এবাৰ কৈছে satisfied that her guest was an eccentric scientist এতিয়া মিছেছ হলে অলপ সন্তুষ্টি প্ৰকাশ কৰি কৈছে যে তাৰ আলহী হৈছে অলপমান পগলা ধৰণৰ মানে আনকমন এগৰাকী চাইণ্টিষ্ট হয় আনতকৈ অকণমান পৃথক ধৰণৰ চাইণ্টিষ্ট বুলি নিজকে মানে সন্তুষ্টি প্ৰকাশ কৰি লৈছে আৰু এণ্ড ইন ভিউ অফ দ্য ফেক্ট যিহেতু কিহৰ কাৰণে কথাষাৰ ক'লে আৰু ছেটিছফাই কিহৰ কাৰণে হৈছে ডেট হি হেড পেইড হাৰ ইন এডভান্স যিহেতু আগতীয়াকৈ ৰুমৰ ভাড়া দি দিলে মিছেছ হোল ৱাজ প্ৰিপেয়াৰ টু এক্সকিউজ হিজ ষ্ট্ৰেঞ্জ হেবিট এণ্ড ইৰিটেবল টেম্পাৰ আৰু মিছেছ হ'লে এতিয়া মানে কি হৈছে প্ৰস্তুত হৈ গৈছে যে এই হ'ব এই মানুহটো যেনেকুৱা আছে তেনেকৈ থাকিবলৈ দিয়ক পায় তাৰ যিবোৰ ষ্ট্ৰেঞ্জ হেবিট আছে আচহুৱা যিবোৰ অভ্যাস আছে সেইবোৰ আৰু ইৰিটেবল টেম্পাৰ মানে সঘনে কি হয় তেখেতৰ খং উঠে এই কথাখিনিক আওকাণ কৰি দিছে বাট দ্য ষ্টলেন মানি ডিড নট লাষ্ট লং যিহেতু চুৰ কৰা পইচা বৰ বেছি দিনলৈকে নাথাকিব এণ্ড প্ৰেজেণ্টলি গ্ৰিফেন হেড টু বি এডমিট ডেট হি হেড ন' মোৰ ৰেডি কেছ হি এণ্ড প্ৰেজেণ্টলি গ্ৰিফেন had to admit that he had no more ready cash আৰু তাৰ পিছতে অলপ দিনৰ পিছতেই গ্ৰিফেনে এডমিট কৈছে মিছেছ হলক যে তেখেতৰ ওচৰত আৰু পইচা নাই হি প্ৰিটেণ্ডেড সি এবাৰ ভাও জুৰিছে হাউএভাৰ that he was expecting a check to arrive at any moment যে তেখেতৰ ওচৰত এটা চেক আহিবলগীয়া আছে আৰু সেই চেকটো পালে হয়তো মিছেছ হলক পৰৱৰ্তী মাহৰ কাৰণে যিটো পইচা লাগে সেইটো দি দিব বুলি ক'ব বিচাৰিছে এই লাইনটোৰ পৰা শ্বৰ্টলি আফটাৰৱাৰ্ডছ এ কিউৰিয়াছ এপিচিঅড অকাৰ ইয়াৰ অলপ সময়ৰ পিছতে এটা বৰ আচৰিত ঘটনা ঘটিল ভেৰি আৰ্লি ইন দ্য মৰ্ণিং এ ক্লাৰ্জিমেন এণ্ড হিজ ৱাইফ ৱেৰ awakened by noises in the study খুব ৰাতিপুৱা ক্লাৰ্জিমেন অৰ্থাৎ ধৰ্মযাজক আৰু তেওঁৰ পত্নীয়ে কিবা এটা শব্দ শুনি সাৰ পালে ক্ৰিপিং ডাউন ষ্টেয়াৰ্ছ আৰু লগে লগে তেওঁলোকে ঘৰৰ তলফালে নামি আহিছে দে হিয়াৰ্ড দ্য চিংক অফ মানি বিং টেকেন ফ্ৰম দ্য ক্লাৰ্জিমেনছ ডেস্ক আৰু তেওঁলোকে শুনা পাইছে যে ক্লাৰ্জিমেনৰ যিটো ডেস্ক আছে সেই ডেস্কৰ পৰা পইচা ওলোৱাৰ এটা শব্দ শুনা পালে উইদাউট মেকিং এনি নইজ উইথ এ পকাৰ গ্ৰাভছ ফ্ৰিমলি ইন হিজ হেণ্ড ক্লাৰ্জিমেনে অকণো শব্দ নকৰাকৈ জুই জ্বলাবৰ বাবে যি লোহা ব্যৱহাৰ কৰে সেই লোহাটো ধৰি লৈছে আৰু দ্য ক্লাৰ্জিমেন ফ্লাং অপেন দ্য ড'ৰ আৰু দৰ্জাটো খুলি দিছে আৰু কৈছে চাৰেণ্ডাৰ কোন আছে চাৰেণ্ডাৰ হোৱা বুলি কৈছে নেক্সট তাৰপিছত কি ক'লে দেন টু হিজ এমেজমেণ্ট হি ৰিয়েলাইজ ডেট দ্য ৰুম এপিয়াৰ টু বি এমটি কিন্তু তাৰপিছত সি আচৰিত হ'ল যে সি বুজি পালে যে ৰুমত কোনোৱেই নাই হি এণ্ড হিজ ৱাইফ লুকড আণ্ডাৰ দ্য ডেস্কৰ তলফালে চালে এণ্ড বিহাইণ্ড দ্য কাৰ্টেন পৰ্দাৰ পিছফালে চালে কাকো দেখা নাপালে এণ্ড ইভেন আপ দ্য চিমনি আৰু জুই জ্বলাবলৈ যিটো চিমনি ব্যৱহাৰ কৰিছে সেই চিমনি ফালেও চালে তাতো দেখা কাকো নাপালে দেয়াৰ ৱাজন্ট এ চাইন অফ এনিবডি তাত কোনোৱেই নাই বুলি তেওঁলোকে গম পাই গ'ল য়েট দ্য ডেস্ক হেড বিন অপেন কিন্তু তথাপিও ডেস্ক কি হৈ আছে খোল খাই আছে এণ্ড দ্য হাউচ কিপিং মানি ৱাজ মিচিং আৰু হাউচ কিপিং মানিখিনি তাৰ পৰা নাইকিয়া হ'ল বুলি কৈছে এক্সট্ৰা অৰ্ডিনেৰী এফেয়াৰ দ্য ক্লাৰ্জিমেন কেপ্ট ছেয়িং ফৰ দ্য ৰেষ্ট অফ দ্য ডে গোটেই দিন মানে ক্লাৰ্জিমেনে কৈ থাকিলে বৰ অসাধাৰণ ঘটনা এটা আমাৰ ঘৰত ঘটি গ'ল বুলি কৈছে তাৰমানে নেক্সট তাৰপিছত কি কোৱা হৈছে চোৱা বাট ইট ৱাজ নট এজ এক্সট্ৰা অৰ্ডিনেৰী এজ দ্য বিহেভিয়াৰ অফ মিছেছ হোলছ ফাৰ্নিচাৰ এ লিটল লেটাৰ ডেট মৰ্ণিং তাৰমানে সেই ৰাতিপুৱাই তাৰ পিছতে তাৰমানে ক্লাৰ্জিমেনৰ ঘৰত যি ঘটনা ঘটিলে তাৰ অলপ পিছতেই মানে মিছেছ হলৰ যি ফাৰ্নিচাৰৰ লগত যি ঘটনা ঘটিলে সেইটো তাতোতকৈ বেছি অসাধাৰণ ঘটনা বুলি কৈছে দ্য লেণ্ডলৰ্ড এণ্ড হিজ ৱাইফ ৱেৰ আপ এভৰি আৰ্লি এণ্ড ৱেৰ ছাৰপ্ৰাইজ টু চি দ্য চাইণ্টিষ্ট ড'ৰ ৱাইড অ'পেন সাধাৰণতে লেণ্ডলৰ্ড আৰু তাৰ ৱাইফে কি কৰে খুব সোনকালে উঠে আৰু সেইদিনাখন তেওঁলোকে উঠি আচৰিত হৈছে
কিয় আচৰিত হৈছে কাৰণ তেওঁলোকে দেখা পাইছে যে চাইণ্টিষ্টৰ ঘৰৰ যিটো বা ৰুমৰ যিটো দৰ্জা সেইটো সম্পূৰ্ণৰূপে খোলা আছে ইউজুৱেলি ইট ৱাজ শ্বাট এণ্ড লকড সাধাৰণতে চাইণ্টিষ্টৰ ৰুমটো লক আৰু বন্ধ কৰি থোৱা থাকে এণ্ড হি ৱাজ ফিউৰিয়াছ ইফ এনি ওৱান এণ্টাৰ্ড হিজ ৰুম আৰু সি খুব ফিউৰিয়াছ কৰে কৈছে ফিউৰিয়াছ মানে খুব খং কৰে যদি তেখেতৰ ৰুমত কোনোবাই প্ৰৱেশ কৰে গতিকে আজি কিন্তু তেওঁৰ দৰ্জাটো খোলা আছে কাৰণে তেওঁলোক আচৰিত হৈছে দ্য অপৰচুনিটি চিমড টু গুড টু বি মিছ এতিয়া তেওঁলোকে ভাল এটা অপৰচুনিটি পাইছে যাতে তেওঁলোকে এই অপৰচুনিটি মিছ কৰিব নোৱাৰে তেওঁলোকে তাৰ সুবিধা ল'ব লাগিব দে পিপড ৰাউণ্ড দ্য ডোৰ চ' ন'বডি তেওঁলোকে দৰ্জাৰ পৰা চাৰিওফালে ৰুমত চালে আৰু কাকো দেখা নাপালে এণ্ড ডিচাইডেড টু ইনভেষ্টিগেট আৰু তাৰপিছতে ইনভেষ্টিগেট কৰিবলৈ অৰ্থাৎ তদন্ত কৰিবলৈ আৰম্ভ কৰিছিল দ্য বেড ক্লথছেছ ৱেৰ কোল্ড যিহেতু বিচনাৰ কাপোৰবোৰ কি হৈ আছিল ঠাণ্ডা হৈ আছিল শ্ব'য়িং ডেট দ্য চাইণ্টিষ্ট মাষ্ট হেভ বিন আপ ফৰ চাম টাইমছ হয়তো চাইণ্টিষ্টে বহু সময় ধৰি এই ৰুমত নাই হয়তো বহু সময় আগতেই ৰুমৰ পৰা ওলাই গৈছিল সেই বুলি তেওঁলোকে অনুমান কৰিছে এণ্ড ষ্ট্ৰেঞ্জ ষ্টিল আৰু তথাপি এটা কথা আচৰিত যেন লাগিছে সেইটো হৈছে কি দ্য ক্লথছেছ এণ্ড বেণ্ডেজেছ ডেট হি অলৱেজ ৱেৰ লাইং এবাউট দ্য ৰুম যিহেতু সদায় সেই কাপোৰখিনি অৰ্থাৎ ক্লথছেছখিনি বা বেণ্ডেজেছখিনি যিখিনি পিন্ধি থাকে সেইবোৰ ক'ত পৰি আছে তাতে ৰুমত পৰি আছে বুলি কৈছে এইটো অলপ আৰু বেছি আচৰিতজন লাগিছে বুলি কৈছে তাৰপিছত কি লিখিলে চোৱা অল অফ এ ছাডেন হঠাতে মিছেছ হ'ল হিয়েৰ্ড এ স্নিপ ক্ল'জ টু হাৰ ইয়েৰ তাৰমানে তাৰ কাণত কোনোবাই উশাহ নিশাহ লোৱা যেন বা হুমুনিয়া কৰা যেন এনেকুৱা এটা শব্দ মিছেছ হ'লে শুনা পালে এ মমেণ্ট লেটাৰ দ্য হেড অন দ্য বেড পোষ্ট লিফ্ট আপ মানে উৰি অহা বা জঁপিয়াই অহা বিচনাৰ কোনোবা এটা খুটাত থৈ দিয়া টুপিটো মানে উৰি আহিছে এণ্ড ডেছ ইট চেল্ফ ইন টু হাৰ ফেচ হলৰ মুখ ফালে খুন্দা মাৰি দিছে দেন দ্য বেড ৰুম চেয়াৰ বিকেম এলাইভ আৰু তাৰ পিছতে বেডৰুমত থকা যিটো চেয়াৰ আছে সেইটো জিন্দা হৈ যোৱা যেন লাগিছে বুলি কৈছে স্প্ৰিঙিং ইন টু দ্য এয়াৰ আৰু সেই চেয়াৰটো বতাহত উপঙি থকা যেন লাগিছে ইট চাৰ্জড ষ্ট্ৰেইট এট হাৰ আৰু চিধা মিছেছ হলৰ ফালে আহিছে লেগছ ফৰমেষ্ট আৰু লেগটো মানে মিছেছ হল ফালে কৰি থোৱা আছে আৰু সেইটো উৰি মিছেছ হলৰ ফালে আহি আছে বুলি কৈছে এছ চি এণ্ড হাৰ হাজবেণ্ড টাৰ্ণড এৱে ইন টেৰৰ আৰু ভয়তে যেতিয়া তাৰ পৰা পলাবলৈ কাৰণে ঘূৰিব লৈছিলে দ্য এক্সট্ৰা অৰ্ডিনেৰী চেয়াৰ পুছ ডেম বোথ আউট অফ দ্য ৰুম সেই এক্সট্ৰা অৰ্ডিনেৰী চেয়াৰ যিটো নেকি বতাহত উৰি আছিলে সেই বতাহৰ উৰি থকা সেই চেয়াৰটোৱে মিছেছ হল আৰু মিছেছৰ হলৰ যি হাজবেণ্ড আছিলে তেওঁক ঠেলা মাৰি বাহিৰলৈ পঠিয়ালে বুলি কৈছে এণ্ড দেন এপিয়াৰ টু স্লেম এণ্ড লক দ্য ড'ৰ আফটাৰ দেন আৰু তাৰপিছত দৰ্জা বন্ধ কৰাৰ শব্দ শুনা পালে আৰু দৰ্জা সম্পূৰ্ণৰূপে বন্ধ কৰি দিলে মিছেছ হল অলমষ্ট ফেল ডাউন দ্য ষ্টেয়াৰ্ছ ইন হাষ্টেৰিক তাৰমানে মিছেছ হলে প্ৰায় ভয়তে তাৰমানে চিৰিৰ পৰা পৰিব লৈছিলে প্ৰায় চি ৱাজ কনভিন্স ডেট দ্য ৰুম ৱাজ হাণ্টেড বাই স্পিৰিট তেওঁ মানি লৈছে যে এই ৰুমটোত ভূত প্ৰেত বা আত্মাই প্ৰৱেশ কৰিলে বুলি এণ্ড ডেট দ্য ষ্ট্ৰেঞ্জাৰ হেড চম হাউ কজড দিছ টু এণ্টাৰ ইন টু হাৰ ফাৰ্ণিচাৰ আৰু হয়তো এই অচিনাকি মানুহজনে কোনো প্ৰকাৰে এই ভূত বা আত্মাটোক মোৰ এই ফাৰ্ণিচাৰত প্ৰৱেশ কৰাই দিলে বুলি কৈছে মাই প'ৰ মাদাৰ ইউজ টু চিট ইন ডেট চেয়াৰ মোৰ মায়ে এই চেয়াৰটোৱেই বহিবৰ কাৰণে ব্যৱহাৰ কৰিছিলে চি মুন তাই দুখ প্ৰকাশ কৰি কথাটো কৈছিলে অৰ্থাৎ মিছেছ হলে কৈছিলে টু থিংক ইট শ্বুড ৰাইজ আপ এগেইনষ্ট মি নাও এতিয়া মায়ে মোকেই মাৰিবলৈ চেষ্টা কৰিছে এই চেয়াৰটোৰ সহায় লৈ সেইটো কথা কৈছে তাৰমানে দ্য ফিলিং এমং দ্য নাইবাৰ্ছ ৱাজ ডেট দ্য ট্ৰাবল ৱাজ কজড বাই উইচক্ৰাফ্ট তাৰমানে ওচৰ চুবুৰীয়া মানুহে মানে সন্দেহ কৰিছে আৰু আলোচনা কৰিছে যে এই যিবোৰ অসুবিধা হৈ আছে এইবোৰ কিবা উইচক্ৰাফ্টৰ কাৰণে হৈছে অৰ্থাৎ যাদুবিদ্যাৰ কাৰণে হৈছে বা ডাইনী বিদ্যাৰ কাৰণে হৈছে বুলি তেওঁলোকে সন্দেহ কৰিবলৈ আৰম্ভ কৰিছে বাট উইচক্ৰাফ্ট অৰ নট যাদুবিদ্যাই হওক বা ডাইনী বিদ্যাই হওক বা নহওক কিন্তু হুৱেন নিউজ অফ দ্য বালগাৰী এট দ্য ক্লাৰ্জিমেনছ হোম বিকেম নন যেতিয়া ক্লাৰ্জিমেনৰ ঘৰত চুৰিৰ ঘটনা যেতিয়া মানুহে গম পালে দ্য ষ্ট্ৰেঞ্জ চাইণ্টিষ্ট ৱাজ ষ্ট্ৰংলি ছাছপেক্টেড অফ হেভিং হেড এ হেণ্ড ইন ইট এতিয়া এই ষ্ট্ৰেঞ্জ চাইণ্টিষ্টগৰাকীৰেই ইয়াত হাত আছে বুলি সকলোৱে সন্দেহ কৰিবলৈ আৰম্ভ কৰিলে ছাছপিচন গ্ৰিউ ইভেন ষ্ট্ৰংগাৰ হুৱেন হি ছাডেনলি প্ৰডিউচ চাম ৰেডিকেছ ছাছপিচন অৰ্থাৎ সন্দেহ বেছি প্ৰবল হৈ গ'ল যেতিয়া এই চাইণ্টিষ্টগৰাকীয়ে তেওঁ
কি কৰিলে ৰেডি কেছ অৰ্থাৎ পইচা জমা দিলে কাক দিলে মিছেছ হলক দিলে দো হি হ্যাড এডমিটেড যেহেতু তেওঁ কৈছিলে যে নট লংগাৰ বিফৰ অলপ সময় আগত হি হেড নো মানি তেখেতৰ ওচৰত পইচা নাই বুলি মিছেছ হলক যিহেতু কৈছিলে আৰু হঠাতে যেতিয়া পইচা উলিয়াই দিলে তেতিয়া সন্দেহ বেছি কৰিবলৈ আৰম্ভ কৰিছে দ্য ভিলেজ কনষ্টেবল ৱাজ চিক্ৰেটলি চেণ্ট ফৰ আৰু ভিলেজ কনষ্টেবলক চিক্ৰেটলি মাতি পঠিয়ালে ইনষ্টেড অফ ৱেইটিং ফৰ দ্য কনষ্টেবলৰ কাৰণে ৰৈ নাথাকি মিছেছ হল ৱেন টু দ্য চাইণ্টিষ্ট মিছেছ হলে চাইণ্টিষ্টৰ ওচৰলৈ গুচি গ'ল হু হেড চাম হাউ মিষ্টেৰিয়াছলি এপিয়াৰ ফ্ৰম হিজ এমটি বেডৰুম যি নেকি ৰহস্যজনকভাৱে তেওঁৰ খালী ৰুমৰ পৰা আকৌ ওলাই আহিলে বুলি কৈছে I want to know what you have been doing in my chair upstairs. মই জানিব বিচাৰোঁ তুমি মোৰ চেয়াৰৰ লগত কি কৰি আছা চি ডিমাণ্ডেড তাই ডিমাণ্ড কৰিলে অৰ্থাৎ মিছেছ হলে মানে জোৰ দি কথাটো ক'লে এণ্ড আই ৱান্ট টু ন' হাউ ইট ইজ ইউ কেম আউট অফ এন এমটি ৰুম এণ্ড হাউ ইউ এণ্টাৰ্ড এ লক ৰুম আৰু মই জানিব বিচাৰোঁ তুমি কেনেকৈ এই খালী ৰুমৰ পৰা ওলাই আহিলা আৰু কেনেকৈ তুমি বন্ধ ৰুমত আকৌ প্ৰৱেশ কৰিলা যিহেতু অলপ আগতেই আমি গম পাইছিলোঁ যে মিছেছ হল যেতিয়া ৰুমৰ পৰা ওলাই আহিছিলে দৰ্জা বন্ধ হৈ গৈছিলে আৰু বন্ধ হৈ যোৱাৰ পিছত আকৌ সেই ৰুমৰ পৰা কেনেকৈ মিছেছ হলে চাইণ্টিষ্টক দেখা পাব সেইকাৰণে প্ৰশ্ন কৰিছে দ্য চাইণ্টিষ্ট ৱাজ অলৱেজ কুইক টেম্পাৰ এই চাইণ্টিষ্টগৰাকী অকণমান কুইক টেম্পাৰ ধৰণৰ ব্যক্তি অৰ্থাৎ সঘনে খং উঠি থাকে নাও হি বিকেম ফিউৰিয়াছ মানে হৈছে তাৰ খং উঠা এতিয়া আকৌ তাৰ খং উঠিলে ইউ ডোণ্ট আণ্ডাৰষ্টেণ্ড হু অৰ হোৱাট আই এম তুমি বুজি পোৱা নাই মই কোন আৰু কি হয় হি চাউটেড চাইণ্টিষ্টে মানে চিঞৰি কথাষাৰ ক'লে ভেৰি ৱেল আই উইল শ্ব' ইউ ঠিক আছে মই তোমাক দেখুৱাই আছোঁ ছাডেনলি হি থ্ৰু অফ বেণ্ডেজেছ উইকাৰ্ছ স্পেক্টেকলছ এণ্ড ইভেন নোজ এতিয়া হঠাতে সি কি কৰিলে নিজৰ বেণ্ডেজ খুলিছে আৰু পেলাইছে উইস্কাৰ্ছ দাড়ি পেলাই দিলে স্পেক্টেকলছ পেলাই দিলে অৰ্থাৎ চশমা পেলাই দিলে ইভেন নোজ আৰু যিটো নাক লগাই থৈছিলে সেইটোও পেলাই দিলে ইট টুক হিম অনলি এ মিনিট টু ডু দিছ আৰু কেৱল 1 মিনিটমানহে সময় লাগিলে এই কামটো কৰিবৰ কাৰণে দ্য হৰিফাইড পিপল ইন দ্য বাৰ ফাউণ্ড দেমছেলভছ ষ্টেৰিং এট এ হেডলেছ মেন আৰু তাত সকলো মানুহে ভয় খাইছে আৰু সকলো মানুহে চাই আছে একেৰাহে মূৰ নথকা এটা মানুহক মাথা নথকা মানুহ এটাক তেওঁলোকে সকলোৱে চাই মানে চিঞৰ বাখৰ কৰিছে এইটো বুজাই আছে মিষ্টাৰ জেফাৰ্ছ দ্য কনষ্টেবল এতিয়া কনষ্টেবলৰ নাম কৈছে মিষ্টাৰ জেফাৰ কোন হয় কনষ্টেবল হয় নাও এৰাইভ আহি পালে এণ্ড ৱাজ কুৱাইট ছাৰপ্ৰাইজ টু ফাইণ্ড ডেট হি হেড টু এৰেষ্ট এ মেন উইদাউট এ হেড হি মানে আচৰিত হৈছে যে তেওঁ এতিয়া কি কৰিব লাগিব এটা মাথা নথকা মানুহক এৰেষ্ট কৰিব লাগিব বাট জেফাৰ্ছ ৱাজ নট ইজিলি প্ৰিভেণ্টেড ফ্ৰম ডুইং হিজ ডিউটি কিন্তু জেফাৰে নিজৰ কাম কৰিবই লাগিব ইফ এ মেজিষ্ট্ৰেটছ ৱান্ট অৰ্ডাৰ্ড a person's arrest, then that person had to be arrested with or without his head. যদি এগৰাকী মেজিষ্ট্ৰেটে যদি এজন ব্যক্তিক এৰেষ্ট কৰিবলৈ অৰ্ডাৰ দিয়ে তেন্তে সেই ব্যক্তিগৰাকীক এৰেষ্ট কৰিবই লাগিব লাগিলে তাৰ মাথা থাকক বা নাথাকক সেই বুলি কৈছে There followed a remarkable scene as the policeman tried to get hold of a man তাৰমানে তাৰপিছত এটা ৰিমাৰ্কেবল চেঞ্চ তেওঁলোকে দেখা পাইছে তাত থকা মানুহখিনিয়ে ৰিমাৰ্কেবল চেঞ্চ মানে অলপ আচৰিত দৃশ্য দেখা পাইছে যিহেতু পুলিচমেনে কি কৰিছে এগৰাকী মানুহক ধৰিবলৈ চেষ্টা কৰিছে হু ৱাজ বিকামিং মোৰ এণ্ড মোৰ ইনভিজিবল যি নেকি বেছি কি হৈ গৈ আছে অদৃশ্য হ'বলৈ ধৰি আছে এজ হি থ্ৰু কাৰণ সেই ইনভিজিবল পাৰ্চনে অৰ্থাৎ গ্ৰিফিনে কি কৰিছে থ্ৰ' কৰিছে অৰ্থাৎ কি থ্ৰ' কৰিছে থ্ৰ' অফ ওৱান গাৰ্মেণ্ট আফটাৰ আনাডাৰ এটাৰ পিছত আনটো কাপোৰ কি কৰিছে খুলি দিছে সেইকাৰণে গাৰ্মেণ্ট মানে হৈছে কাপোৰ বা বস্ত্ৰ খুলিবলৈ আৰম্ভ কৰিছে সেইকাৰণে অদৃশ্য সম্পূৰ্ণৰূপে হৈ গৈ আছে ফাইনেলি এ চাৰ্ট ফ্লিউ ইন টু দ্য এয়াৰ এটা চাৰ্ট মানে বতাহত দলিয়াই দিলে এণ্ড দ্য কনষ্টেবল ফাউণ্ড হিমছেল্ফ ষ্ট্ৰাগলিং উইথ ছাম ওৱান হি কুড নট চি এট অল যিহেতু এতিয়া কি কৰিলে কাপোৰ খুলি দিলে চাৰ্ট খুলি দিলে এইবাৰ কনষ্টেবলে কি পাইছে অসুবিধা পাইছে গ্ৰিফিনক ধৰিবৰ কাৰণে যিহেতু গ্ৰিফিনক এতিয়া দেখিবলৈ নোৱাৰিছে some people try to help him কিছুমান মানুহে ভিলেজ কনষ্টেবলক হেল্প কৰিছে ধৰিবৰ কাৰণে বাট ফাউণ্ড themselves hit by blows that seem to come from nowhere পৰা এবাৰ কি আহিছে মানে ঘুচা আহিছে আৰু মানুহবোৰক আপোনাৰ গ্ৰিফিনে কি কৰিছে ঘুচা মাৰিছে সেইকাৰণে ধৰিব পৰা নাই কোনো In the end, Jeffers was knocked unconscious as he made a last attempt to hold on to the unseen scientist.
মানে অদৃশ্য হোৱা সেই চাইণ্টিষ্টগৰাকীক ধৰিবৰ কাৰণে চেষ্টা কৰি কৰি অৱশেষত এই মিষ্টাৰ জেফাৰ কি হ'ল, ভিলেজ কনষ্টেবল কি হৈ গ'ল, অচেতন হৈ গ'ল, অৰ্থাৎ বেহুচ হৈ পৰি গ'ল বুলি কৈছে। দেয়াৰ ৱেৰ নাৰ্ভাছ, আৰু চাৰিওফালে নাৰ্ভাছ হৈ গৈছে চব মানুহ। এক্সাইটেড ক্ৰাইজ, আৰু মানে উত্তেজিত হৈ চিঞৰ বাখৰ কৰিছে। হোল্ড হিম, ধৰক তাক বুলি চিঞৰিছে তাত তাৰমানে। বাট দিছ ৱাজ ইজিয়াৰ ছেইড দেন ডান, এইটো কথা ক'বলৈ সহজ কিন্তু কৰিবলৈ বৰ দিগদাৰ বুলি কৈছে। গ্ৰিফেন হেড ছেকেণ্ড হিমছেল্ফ ফ্ৰী, এবাৰ গ্ৰিফেন আকৌ নিজকে কি কৰিব পাৰিলে, সকলোৰ পৰা মুকলি লাভ কৰিলে তাৰমানে। এতিয়া গ্ৰিফেন আকৌ অদৃশ্য হৈ গ'ল আৰু পলাই গ'ল তাৰ পৰা, সেইটো বুজাইছে। এণ্ড ন' ওৱান নিউ হুৱেৰ টু লে হেণ্ডছ অন হিম, এতিয়া কেনেকৈ তাক ধৰিব কোনোৱে মানুহে বুজিব পৰা নাই, গমেই পোৱা নাই বুলি কৈছে। গতিকে ইয়াৰ ৰাইটাৰজনৰ নাম কি আছিলে, G.H. ৱেলছ। ইমানে আছিলে লেচনটো। যদি ভাল পাইছা প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰি দিয়া, ভিডিঅ'টো সম্পূৰ্ণ চাই অশেষ ধন্যবাদ। থেংক ইউ ফৰ ৱাচিং।